আমাৰ সংবাদমেলখন আয়োজন কৰিবলগীয়া হ'ল। কথাটো হ'ল, আজি কেইদিনমান আগৰে পৰা আমি ছ'চিয়েল মিডিয়াত আৰু সংবাদ মাধ্যমত বেছিকৈ দেখিব পালোঁ যে অসম চৰকাৰৰ বিভাগীয় মন্ত্ৰী ৰণোজ পেগু ডাঙৰীয়াই অসমৰ লাষ্ট আমাৰ শেষত থকা শদিয়া অঞ্চলত ট্ৰাইবেল বেল্টৰ ভিতৰত থকা ভূমিসমূহ সংৰক্ষণ কৰি ইয়াৰে জাতি জনগোষ্ঠীয় লোকসকল, যিসকল আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ ভাইসকল আছে, মৰাণ, মটক, আহোম, চুতীয়া, লগতে গোৰ্খাসকলকো এই ভূমি সংৰক্ষণৰ আওতালৈ আনি যি ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে তাৰ প্ৰতি আমি তেওঁলোকক, অসম চৰকাৰক আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰাৰ লগতে আমি নথৈ আনন্দিত হৈছোঁ। লগতে দুখ আৰু পৰিতাপৰ বিষয় এয়াই যে অতীতৰে পৰা এই শদিয়া অঞ্চলতে বসবাস কৰি অহা, যুগ যুগান্তক ধৰি গৰীয়া মৰিয়া লোকসকল আজি এই প্ৰাপ্যৰ পৰা বঞ্চিত হ'বলগীয়া হ'ল। সেয়েহে আমি অতিকৈ দুখ প্ৰকাশ কৰিছোঁ যিহেতু মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি 10-12 দিনমান আগত তেওঁলোকে এক খিলঞ্জীয়া ভূমিপুত্ৰ গৰীয়া মৰিয়া লোকসকলৰ লগত এক আলোচনাত মিলিত হৈছিলে আৰু তাত তেওঁলোকে কৈছিলে অসমৰ যিসকল থলুৱা ভূমিপুত্ৰ গৰীয়া মৰিয়া লোক আছে সেইসকলক আমি উন্নয়নৰ ক্ষেত্ৰত আগবঢ়াই নিব লাগিব। কিন্তু আজি তাকে নেদেখি আমি আজি দুখত ভাগি পৰিছোঁ যে আমাক কি কাৰণে এই ক্ষেত্ৰত বঞ্চিত কৰ গৰীয়া মৰিয়া দেখি সকল এই শদিয়াত তাহানিৰ পৰা বসবাস কৰি আহিছে, তেওঁলোকৰ এই দুখ ফূৰ্তি ল'বলৈ ভূ ল'বলৈ বুলি অহাৰ বাবে তেওঁলোকলৈ আন্তৰিকতা ধন্যবাদ জনাইছোঁ। আৰু ধন্যবাদ জনাইছোঁ আহোম, মৰাণ, মটক আৰু চুতীয়া, লগতে গোৰ্খাসকলকো এই ট্ৰাইবেল বেল্ট এণ্ড ব্লক শদিয়াত অন্তৰ্ভুক্ত কৰিলে। সেয়েহে আমি তিনিচুকীয়া জিলা গৰীয়া মৰিয়া দেখি পৰিষদে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অশেষ ধন্যবাদ জনাইছোঁ। আৰু লগতে এটা কথা ক'বলৈ লাগিব, যিহে তাহানি স্বৰ্গদেউ চাওলুং চুকাফাৰ দিনৰে পৰা চাওলুং চুকাফাৰ দিনৰে পৰা চেংচাই গৰীয়া, ৰূপাই দা ধৰিয়া গৰীয়া, চুলতান গৰীয়া, চুহান গৰীয়া আৰু ভেকুৱাৰু গেঠুৱা গৰীয়া আৰু পেটুৱা গৰীয়া, যিসকল অসমৰ বিভিন্ন পদবী লৈ মোগলৰ লগত যুদ্ধ কৰিছিলে, প্ৰাণ আহুতি দিছিলে, সেইসকল ভূমি খিলঞ্জীয়া আজি শদিয়াত বহুতো তাৰ নলমৰিমৰি গজালি ওলোৱা আজিও এই শদিয়াত বসতি কৰি আছে। কিন্তু অতি দুৰ্ভাগ্যজনক যে সেই আহোম আৰু মৰাণ আৰু মটক সকলৰ লগত একেখন চোতালতে মৰমৰ এনাজৰিৰে বান্ধ খাই আছিলোঁ। কিন্তু আজি সেইসকল যিসকল ভাইসকলৰ আমাৰ এই অন্তৰ্ভুক্ত হ'ল, কিন্তু অতি দুৰ্ভাগ্যজনক বিষয় সেই গৰীয়া মৰিয়াখিনি বাদ পৰি ৰ'ল। সেয়েহে আমি তিনিচুকীয়া জিলাই অসম চৰকাৰ তথা অসম চৰকাৰ বিভাগীয় ৰণোজ পেগু ডাঙৰীয়া আৰু লগতে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আমি আবেদন কাতৰ অনুৰোধ আবেদন জনাওঁ আৰু লগতে দাবী জনাওঁ যে আমাৰ গৰীয়া এই শদিয়াত যি শদিয়া মহকুমা শদিয়াত যিখিনি বসতি কৰি আছে সেইসকলক ট্ৰাইবেল বেল্ট এণ্ড ব্লকত অন্তৰ্ভুক্ত কৰিব বুলি আমি দাবী আৰু কাতৰ অনুৰোধ জনালোঁ।